কি কৈ আছা খাটনিয়া? না না, মোচন দিলেতো নহব। এতিয়া আমি সমাজে পৰা ডাকছো নাইকিয়া কব লাগিব। কেইটা দাস বেপাৰে ধৰিলা মোৰ হিচাপটো দিয়া। না না, আকে থাকিলেতো নহব। সমাজৰ পৰা কেইটা দাস বেপাৰে নাইকিয়া কৰিলে মোৰ হিচাপটো দিয়া। এনেকে থানাত বহি মোবাইল পিটিকে থাকিলেতো নহব। ন দৰমহা লৈছা যেতিয়া কামো কৰিব লাগিব। দাদা, ইপটো দিয়া, ইপটো দিয়া চাম। বৰষা নকৰিম, কাম বিলাক মই নিজে চাম, কোনোটো তোমালোক হাৰি যাব নোৱাৰিবা। আচ্ছা, ভিতৰত কোন আছে? বাবা। বাবা আছে, ঠিক আছে। কথা শুনা, তা আমি যদি এই প্লেনটো আমি এনেকে কৰোঁ, তেতিয়াহ'লে চাওকচোন, এই এৰিয়াত আমি কভাৰ কৰিব পাৰিমনে? তেতিয়াহ'লে আমি গোটেইখিনি একেলগে কভাৰ কৰোঁ। অ'কে মেম, পাৰা যাব চাওকচোন এইখিনি। ঠিক আছে, মই চাই লওঁ। আপুনি খালি নাম্বাৰখিনি ডিউটিটা মধ্যে লেকচা মই আছে, এনেকেতো নচলিব ন। কি হৈছে মেটাটো? কি আঠ হাগ হৈ আছা? কি হৈছে ইয়াৰ? কি হৈছে মোক সুধিছে? চা আজি কামৰ ৰিপৰ্টটো চাওঁ। কামৰ ৰিপৰ্ট তই চাবি? ন ন চক, পুলিচলেতো নহ'ব ন, ব্যৱহাৰটো ভাল কৰিব লাগিব। ডি এছ পি হ'লেওতো মই নামানিম, মইতো একচন ল'ম। চাওঁ ৰিপৰ্টটো চাওঁ। দেখুৱাইছো ন ন ন ন চাক, আপুনি সেইভাগ সোমোৱাই থওক, এতিয়া মই বাহিৰৰ ৰিপৰ্টটো চাম, তাৰপিছত